লক্ষ্মীপুরের জুজুং পাহাড়ে তল্লাশি চালিয়ে প্রচুর পরিমাণে নেশা সামগ্রী উদ্ধার করল পুলিশ গতকাল কাছাড়ের অতিরিক্ত পুলিশ সুপার সুব্রত সেন এই খবর দিয়ে জানান এক ব্যক্তিকে আটক করা হয়েছে পঞ্চাশটি সাবানের বাক্স থেকে ছশো গ্রাম হ্যারোইন উদ্ধার করেছে পুলিশ আসাম রাইফেলসের সহযোগিতায় এই অভিযান চালানো হয়েছে বলে তিনি জানান বিড়ো রিপোর্ট বরাক বিশ্বান ড্ৰাগছৰ বিৰুদ্ধে কাছাৰ পুলিচে আন এক বৃহৎ সফলতাৰ অৰ্জন কৰিবলৈ সক্ষম হৈছে যোৱা মাহৰ ঊনত্ৰিছ তাৰিখে আমি তিনিজনকৈ ড্ৰাগছ ব্যৱসায়ী আমি আটক কৰিবলৈ সক্ষম হৈছিলোঁ আৰু ইতিমধ্যে গোচৰ ৰুজু হৈছিলে আৰু তাৰে এজনৰ স্বীকাৰীৰ ভিত্তিত যোৱা পৰহি আবেলি জিৰিঘাট থানাৰ অন্তৰ্গত যুঁজাম পাহাৰত জংঘল এৰিয়াত তাতে চাৰ্চ কৰা হৈছিলে আৰু তাত পঞ্চাছটা চাবোনৰ কেচ তাত উদ্ধাৰ কৰা হৈছিল আৰু তাত প্ৰায় ছশ পঁয়ষষ্ঠি গ্ৰাম সন্দেহজনক হিৰইন উদ্ধাৰ কৰা হৈছে এই হিৰইনখিনিৰ যদি ব্লেক মাৰ্কেটত মূল্য চাব মূল্য চোৱা হয় তাত চাৰে তিনি কোটিতকৈ অধিক হ'ব ইয়াৰ মূল্য তেখেতৰ নাম হ'ল হিনবৈ হোচনাই তেখেতক ইতিমধ্যে যিটো আমি কেছ ৰুজু কৰা হৈছিলোঁ ঊনত্ৰিছ দহ দুহেজাৰ পঁচিছ চনৰ সেই কেছতে তেখেতক এৰেষ্ট কৰা হৈছিলে আৰু তেখেতৰ এই তাৰ তেওঁৰ লগতে লালৰিং থান মাৰ আৰু বৰজোৰা মাৰ এই তিনিগৰাকী ব্যক্তিক এৰেষ্ট কৰা হৈছিলে আৰু তাৰে ভিতৰত লিনবৈ হুনচাই এইজন ব্যক্তিৰ তেখেতৰ ঘৰ তামিলনং জিলাত আৰু এখেতৰ স্বীকাৰোক্তিৰ ভিত্তিত আমি যোৱা যোৱা পৰহি আবেলি চাৰ্চ অপাৰেচন কৰা হৈছিলে যুঁজাম পাহাৰত আৰু তাত আছুতীয়া ঠাই এখনত পঞ্চাছটাকৈ চাবোনৰ বাকচ য'ত সন্দেহজনক হিৰইন তাতে সোমাই লৈ আহিছিলে কনচিল কৰি লৈ আহিছিলে সেইখিনি আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ ছশ পঁয়ষষ্ঠি গ্ৰাম ওজন কৰাৰ পিছত ছশ পঁয়ষষ্ঠি গ্ৰাম ওজন হয় लुकोय रखी सील उस केस में तीन लोगों को पकड़े थे तीन लोगों में से लिनबोई हुसनाई जो है उनका घर तामिनलोंग डिस्ट्रिक्ट में है मणिपुर का तामिनलोंग डिस्ट्रिक्ट में है उनके साथी थे लालरिंग थान मार जिनका घर लखीपुर थाना में है मार्कोलिन एरिया में पड़ता है और उनका साथी और है जिसका नाम है बर्जोना मार वो भी एक ही एरिया का आदमी है अभी हिरासत में সিদিনা অভিযানটো পোন্ধৰটাকৈ চাবোনৰ বাকচ আৰু লগত চাৰিটাকৈ আইফোন জব্দ কৰা হৈছিলে আৰু সেইটোত প্ৰায় আঢ়ৈশ গ্ৰামমান হিৰইন তাত আছিলে সেই চাবোনৰ বাকচ আছিলে চাৰে তিনি কোটিৰ মান হ'ব মাৰ্কেটলৈ